Namaskar, Prag Digital Hokoluke Swagotam Zonaisu Moi Pitisri. Hudirgho Protikkhar Antot, Hudur Italir Pora, Namrupoloi Ahibo Ek Bishesh Sompod. Ei Sompodtoe Homoloi Korhiyai Anibo Bishesh Sambhabonar. Ei Borkhore December Mahot, Iyar Adharote Nirmito Prokolpor Udbodhon Koribo Pradhanmontri Narendra Modiye. Sawahok Amar Ei Bishesh Report. চলিত বৰ্ষৰ ডিসেম্বৰ মাহত সম্পূৰ্ণ হ'ব নামৰূপৰ বহু চৰ্চিত প্লান্টৰ কাম। ৭০৯ কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হোৱা উজনি অসমৰ অন্যতম লাভজনক উদ্যোগ প্ৰতিষ্ঠান নামৰূপৰ অসম পেট্ৰকেমিকেল লিমিটেডৰ বৰ্ধিত মিথানল প্লান্টৰ কাম। অহা ডিসেম্বৰ মাহত অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, উদ্যোগমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ উপস্থিতিত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উদ্বোধন কৰিব নতুনকৈ স্থাপিত হোৱা লাভজনক হাজাৰ কোটি টকীয়া এই প্ৰকল্পটো। সুদূৰ ইটালীৰ পৰা ভাৰতীয় মূল্য হিচাপে ২৮ কোটি টকাৰ ব্যয়েৰে অনা হৈছে প্ৰকল্পটোৰ হৃদপিণ্ড স্বৰূপ ৰিয়েক্টৰ। এই ৰিয়েক্টৰটো স্থাপন কৰাৰ লগে লগে পূৰ্ণ পৰ্যায়ত মিথানল আৰু ফৰ্মেলিন উৎপাদন কৰি চৰকাৰ ৰাজফৰাল টনকিয়াল কৰাৰ আশা প্ৰকাশ কৰিছে প্ৰকল্পটোত নিয়োজিত বিষয়া কৰ্মচাৰীসকলে। আচলতে চাওক, আমি আপুনি সকলোৱে জানে অসম পেট্ৰকেমিকেলছৰ এটা নতুন প্ৰকল্পৰ কাম আমি কৰি আছোঁ। ইতিমধ্যে এই প্ৰকল্পটোৰ কাম আমি 90-95% কাম আমি শেষ কৰিছোঁ আৰু আমি লক্ষ্য নিৰ্ধাৰণ কৰিছোঁ যে আমি অহা ডিচেম্বৰ মাহত ইয়াক আমি পূৰ্ণ পৰ্যায়ত আমি মানে উৎপাদনী কামত আমি ইয়াত অগ্ৰসৰ হ'ব পাৰিম। আৰু তাৰ কাৰণে আমি কিছু যন্ত্ৰাংশ, আমাৰ এই প্ৰকল্পটোৰ কিছু যন্ত্ৰাংশ আমি বিদেশৰ পৰা আনিবলগীয়া হৈছে। তাৰ ভিতৰত এটা আপোনালোকে দেখিছে যে এইটো আহি আছে মিথানল, যিটো ৰিয়েক্টৰ, এই মিথানল ৰিয়েক্টৰটো আমাৰ গোটেই প্ৰকল্পটোৰ এটা মানে ভাইটেল পাৰ্টছ। আশা কৰা হৈছে ডিচেম্বৰ মাহত এই প্ৰকল্পটো সম্পূৰ্ণ হৈ উঠিব। এই প্ৰকল্পটো সম্পূৰ্ণ হৈ উঠিলে দৈনিক 500 টন মিথানল আৰু 200 টন ফৰ্মেলিন উৎপাদন কৰিবলৈ সক্ষম হোৱাৰ লগতে নিবনুৱা যুৱক যুৱতীসকলক কৰ্ম সংস্থাপনৰ বাট প্ৰকট হ'ব বুলিও আশা কৰা হৈছে। যোৱা ফেব্ৰুৱাৰী মাহৰ পৰা কলিকতা যি মানে জাহাজ বন্দৰৰ পৰা আহি আজি তাৰিখত এই মুহূৰ্তত ইয়াত উপস্থিত হৈছেহি। তো আমি ভাবোঁ যে এইটো আমি দুদিন তিনিদিনৰ ভিতৰত যদি আমি পোৱা দিব পাৰোঁ তেনেহ'লে আমাৰ বাকী থকা যিবিলাক কাম আছে এই কামখিনি আমি সম্পূৰ্ণ কৰিব পাৰিম আৰু ডিচেম্বৰ মাহৰ ভিতৰত আমি উৎপাদনৰ কাম আমি আৰম্ভ কৰিব পাৰিম। ইফালে কলিকতা জাহাজ বন্দৰৰ পৰা বিগত 9 মাহে ৰিয়েক্টৰ কঢ়িয়াই আনিছে এখন বাহনে। ডিব্ৰুগড় জিলাৰ টেঙাখাটত উপস্থিত হোৱাৰ পাছতে এই বাহনখনক নামৰূপলৈ আদৰি আনে প্ৰকল্পটোৰ অধ্যক্ষ বিপুল ডেকাই। নাহৰকটীয়াৰ পৰা নৱজিৎ দেৱ, ৰিপৰ্ট প্ৰাগ ডিজিটেল।